আজি মই আটাৰে এটা অতি সুন্দৰ মিঠাই প্ৰস্তুত কৰিব আহিছোঁ এই মিঠাইটো বনাবৰ কাৰণে মই এয়া আটা লৈ লৈছোঁ বগা আটাটো লৈছোঁ মই এয়া দুই কাপ আটা ল'লোঁ আপোনালোকে আটাৰ পৰিৱৰ্তে ময়দাও ব্যৱহাৰ কৰিব পাৰে তাতে মই অলপমান নিমখ দিলোঁ চাওক তাতে এয়া ঘি পিয়'ৰ ঘিয়ে দিছোঁ মই কাপটোৰ আধা কাপতকৈ অলপ কম দিছোঁ ইয়াৰ পৰিৱৰ্তে ৰিফাইনৰ ব্যৱহাৰ কৰিব পাৰে ঘিটো দিলে অলপ সোৱাদটো বেছি ভাল লাগে সেইকাৰণে ঘি দিছোঁ এতিয়া সুন্দৰকৈ মুঠি লোৱাৰ পিছত এইটো চাওক এনেধৰণৰ হ'ব লাগিব যাতে মুঠি মাৰিলে মুঠিয়া হৈ পৰে এতিয়া ঠাণ্ডা পানী দি অলপ অলপেই চাওক অলপ অলপ ঠাণ্ডা পানী দিছোঁ দি পেলাই মই এইখিনি সুন্দৰকৈ সানিছোঁ এয়া চাওক কিন্তু আটা মাৰিলে বেলি ভাজিবৰ কাৰণে যেনেধৰণৰ ঠিকে দেখিছেনে এনেধৰণৰ হ'ব লাগিব আটা আমি যেনেকৈ খানো একেই গতিকে এইটো যিহেতু বেলিম গতিকে তেনেকুৱাকৈ মই হেৰি কৰিম এতিয়া এইখিনি মই অখন্তৰ ওপৰত ঢাকি ৰাখিলোঁ এয়া দেখিছেনে এয়া কপৌ অতি মোৰ মৰমৰ সিহঁতে ৰাতিপুৱাই আহি মই উঠাৰ লগে লগে আহি মোক স্বাগত জনাই সদায় সুপ্ৰভাত জনায় অতি মৰমৰ গতিকে সিহঁতক ফটো কপিও আপোনালোকলৈ পঠিয়াই দিলোঁ ভিডিঅ' এটা এতিয়া মই গেছটো জ্বলালোঁ আৰু এটা কেৰাহী পাতি দিলোঁ এইটো দেখিছে এই কেৰাহীটো পাতি দিলোঁ দি পেলাই ইয়াতে মই এক কাপৰ অলপ কম পানী দিছোঁ পূৰা একাপ দিয়া নাই আৰু সমজোখত এয়া মই চেনি দিছোঁ কাৰণ এইটো লাগিব মিঠাইটো এইটো লাগিব সেইটো কাৰণে এইটো মই সুন্দৰকৈ পগা মিঠা চাউল সমজোখত দিব পানী আৰু চেনি গতিকে মই এইখিনি চাওক আৰু বেছি সময় কগাব নালাগে এয়া চাওক অকণমান আঠা আঠা হৈছে গতিকে মই এইটো নমাই ৰাখিম বেছি সময় হেৰি কৰিবই নালাগে এতিয়া মই এটা বাতি পাতিলোঁ তাতে এয়া আটা দিছোঁ চাওক তিনি চামুচ মই আটা দিম এয়া এটা বেটাৰ বনাই ল'ম মই এইটো চাওক ইয়াতে মই ৰিফাইন দি ইয়াত পানী নিদিব ৰিফাইন দি এইটো সানি ল'ম চাওক সুন্দৰকৈ মানে টেষ্টি আৰু মচমচীয়া ধৰক খজা হ'ব লাগিব খজা টাইপৰ আকৃতিটো অকণ বেলেগ হয় কিন্তু একেবাৰে খজাই খাবলৈ হয় সেইটো চাওক ইয়াৰ ঘনত্বতো ঠিক তেনেধৰণৰ হ'ব লাগে এতিয়া মই এইটো সুন্দৰকৈ ৰাখিলোঁ ইতিমধ্যে প্ৰায় বিছ মিনিটমান সময় হ'ল আটাখিনি মাৰি ৰাখি থোৱা এতিয়া মই এইখিনি লাড়ু বনাম ৰুটি বনোৱা জোখাৰে লাড়ু বনাম ইতিমধ্যে মোৰ সাতটা লাড়ু ওলালে দুকাপত এতিয়া মই এইখিনি সুন্দৰকৈ বেলি ল'ম এয়া চাওক এইখিনি সুন্দৰকৈ বেলি ল'ম এতিয়া বেলুতে কিন্তু এটা কথাত ধ্যান দিব লাগিব খুব পাতল হ'ব লাগিব বেলুতে যিমান পাতল কৰিব সিমান মিঠাইটো খাবলৈ ভাল হ'ব এয়া চাওক কিমান পাতল হৈছে দেখিছেনে ঠিক এনেধৰণেৰে ৰুটিখিনি বেলি ল'ব লাগিব খুব ধুনীয়াকৈ একদম পাতলকৈ সমজোখৰকৈ বেলি ল'ব লাগিব এয়া চাওক ইতিমধ্যে মোৰ আটাখিনি বেলা হৈ গ'ল ৰুটিখিনি এয়া চাওক কি সুন্দৰ হৈছে পাতল হৈছে তেনে এতিয়া মই কি কৰিম চাওক এইখন ৰুটিখন পাৰিলোঁ পাৰি ইয়াতে মই এয়া বেটাৰ যিটো বেটাৰটো বনাই লৈছিলোঁ বেটাৰটো অলপ অলপ দি যাম এয়া চাওক তাতো অলপ মানে দি যাম গৈ পেলাই এইটো সুন্দৰকৈ মই সানি মিক্স কৰি ল'ম অলপ অলপকৈ দি সানিলেই হয় বেছি দিব নালাগে কিন্তু গোটেইখন ৰুটিতে যাতে লাগে তাৰ প্ৰতি ধ্যান দিব চাওক হৈ গ'ল ইয়াতে দুই নম্বৰৰ ৰুটিখনো মই দি দিলোঁ ধৰক এয়া একে একে পদ্ধতি এইখনো দিলোঁ এইয়া ধুনীয়াকৈ এইখন দিলোঁ দি এইখনো দিলোঁ আপোনালোক যদি মোৰ চেনেলটোলৈ প্ৰথমবাৰ আহিছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব এইটো যে টেষ্টি কিটচেন লগতে লাইকছ কমেণ্টছ কৰিব এয়া চাওক সুন্দৰকৈ এইখন সানি ল'লোঁ মানে সানোতে ধ্যান দিব যাতে সম্পূৰ্ণ লাগে কি হৈ পিনে তেতিয়া সুস্বাদুটো আৰু বেছি সুস্বাদু হয় এয়া চাওক আৰু ইখন দিলোঁ ঠিক এনেধৰণে মই গোটেইখিনি ইখনৰ ওপৰত সিখন দি দি বেটাৰটো সানি সানি মই সুন্দৰকৈ এয়া জাপি পেলাই জাপি লওঁ ইতিমধ্যে জপা হৈ গ'ল এতিয়া পকাম চাওক পকাওতেও এটা কথাত মন দিব খুব টানকৈ পকাব যাতে মাজত ফাঁক নাথাকে এয়া চাওক খুব সুন্দৰকৈ টানকৈ পকাব লাগিব এয়া চাওক ইতিমধ্যে পকোৱা হৈ গৈছে এতিয়া এইখিনিতে মই মুখনিখন মাৰিবৰ কাৰণে আৰু অকণমানে বেটাৰটো দি দিলোঁ এইটো চাওক যাতে মুখখন খোল খাই নাযায় তাৰ বাবে ধৰক এই বেটাৰখিনি অলপ মানে দি দিছোঁ এই চাওক দি এইখিনি মই সুন্দৰকৈ এতিয়া পকাই দিম মেৰিয়াই দিম চাওক এনেধৰণৰে যাতে খোল খাই নাযায় ভাজোঁতে এয়া চাওক দিয়া সুন্দৰকৈ ইতিমধ্যে হৈ গৈছে যিমান ধুনীয়াকৈ এইটো লব কিমান বনাওঁতে অসুবিধা নহয় খুব ধুনীয়া এটা মিঠাই বৰ কম সময়তে বৰ সুন্দৰকৈ বনাব পাৰি খাবলৈও অতি সুস্বাদু এতিয়া মই এই পহিলা এইকণ কাটি ৰাখিলোঁ আৰু কাটোতে চাব যাতে বেছি পাতলো নহয় আৰু বেছি যাতে ডাঠো নহয় কাৰণ সিজিবও লাগিব আৰু খাবলৈ সুস্বাদু হ'ব লাগিব এতিয়া চেপটো যিকোনো ধৰণে আপোনালোকে দিব পাৰে মই এনেকৈ দি দিলোঁ খাবলৈ আন্দালয় যেনেকৈ আহে তেনেধৰণে দিব পাৰে মই এইটো চেফ ভাল পাওঁ কাৰণে এনেধৰণে দিছোঁ এ চাওক এইটো এটা হৈ গ'ল এইটো চাওক এইটো ৰাখি থ'লোঁ ঠিক তেনেধৰণে আৰু দুই নম্বৰটো মই কাটি দেখুৱাওঁ এ চাওক এটা অতি সুন্দৰ ৰেচিপি খাবলৈও অতি সুস্বাদু বজাৰৰ পৰানো ইমান মিঠাইবোৰ দাম যদি কিনিব কিয় লাগে ঘৰতে যদি বনাবই পাৰি গতিকে আৰু বহুত চাওক লেয়াৰটো কিমান সুন্দৰ হৈছে একদম হেৰিয়া চাওক ভাজোঁতে তেলো সোমাব আৰু হেৰিয়া চাওক কিমান ধুনীয়া ঠিক এনেধৰণে মই গোটেইকেইটা এতিয়া বনাই ল'ম ইতিমধ্যে এইখিনি বনোৱা হৈ গ'ল অতি সুন্দৰ হৈছে চাওক চেপবোৰ অতি সুন্দৰ হৈছে এতিয়া মই এয়া গেছটো জ্বলাম আৰু এয়া চাওক কেৰাহী এটা পাতি দিম এই কেৰাহীটোতে মই মিঠাইখিনি ভাজি ল'ম এতিয়া মই ইয়াত ৰিফাইন দিছোঁ ৰিফাইন দি তেতিয়া এইখিনি মই সুন্দৰকৈ ভাজিব লৈছোঁ কিন্তু এইখিনি বেছি গৰম হ'ব নালাগে ঠিক আঙুলিয়ে চুব পৰা জোখাই টাব হওঁতেই মিঠাইখিনি লাহে লাহে ভাজিবলৈ চেষ্টা কৰিব লাগিব কাৰণ বেছি টাব হ'লে পটককৈ ৰঙা পৰি যাব ভিতৰতো নুসিজিব গতিকে জুইটো কমাই দিয়ে আৰু ফাটি নাযাব গতিকে ধৰক জুইটো কমাই দিয়ে এনেধৰণৰ মই গোটেইখিনি ভাজি ল'ম অতি সুস্বাদু মিঠাই আৰু ঘৰত থকা বস্তুৰেই বনাব পাৰি ঘৰত আটা চেনি এইবোৰতো থাকেই নহয় জানো তেল ঘি এনেকুৱা ধৰণৰ বস্তুখিনি সাধাৰণতে ঘৰত মানুহৰ থাকেই গতিকে হঠাতে আলহী আহিলেও একো অসুবিধা নহয় এনেকৈ বনাই খুৱাব পাৰি এইকেইটা ভজা হৈছে মই এইকেইটা কাঢ়ি ৰাখিলোঁ এতিয়া এইখিনি নি চাওক এইয়া লগে লগে এই চেনি পানীখিনি যে বনাই থৈছিলোঁ তাত মই এইখিনি ডুবৰিয়াই দিম বেছি সময় ডুবাইও থ'ব নালাগে অলপ সময় ডুবাই থ'লে এই ৰসটো শুহিলৈ অতি সহজে এইয়া চাওক কি সুন্দৰ হৈছে এইকেইটা তাৰমানে ডুবাই থোৱা ইতিমধ্যে হৈছে এইকেইটা কাটি ৰাখি এইয়া চাওক পটককৈ চেনি পানীটো পটককৈ সোমাই যায় বৰ ভাল হয় খাবলৈ বনাই লগে লগেই খাব পাৰি এতিয়া বাকীকেইটাও ভাজি আছোঁ চাওক এইয়া এইকেইটাও ইতিমধ্যে হৈছে এইকেইটাও মই কাটি ৰাখি এইখিনিও এইয়া চাওক এইখিনিও পুনৰ চেনি পানীতে ডুবাই দিম এটা অতি সুন্দৰ ৰেচিপি এয়া চাওক গেছটো নুমুৱাই দিলোঁ গেছটো জ্বলি আছিলে এইটো চাওক এয়া এয়া চাওক ইতিমধ্যে দুকাপ আটাতে কিমানখিনি মিঠাই ওলাই গ'ল চাওক ইমান সুস্বাদু এটা মিঠাই সহজতেই বনাব পাৰি অতি কম সময়ৰ ভিতৰতে কম খৰচতে গতিকে এই সুন্দৰ ৰেচিপিটো চাওকচোন কিমান ধুনীয়া এটা মই ভাঙি দিছোঁ চাওক কিমান মচমচীয়া কিমান ক্ৰিচ্পি হৈছে মিঠাইটো খাবলৈতো অতি সুন্দৰ গতিকে সুন্দৰ ৰেচিপিটো আপোনালোকে সুন্দৰকৈ বনাই খাব